হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জৰ্ডানছ ব্লগ। পোনপ্ৰথমতে সকলোলৈকে মোৰ ফালৰ পৰা বহুত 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 বেছি হোলীৰ শুভেচ্ছা থাকিলে। আৰু যিহেতু মই গাঁৱত আহিছিলোঁ, আজি কেইদিনমান হ'ল গাঁৱত অহা, আৰু আজি হোলী মই গুৱাহাটীলৈ যাব ওলাইছিলোঁ, কিন্তু মোৰ ভাগ্য ইমানেই বেয়া যে মই গাড়ী নাপালোঁ, তাতে এঘণ্টামান ৰখিলোঁ। মই মানে বাইক লৈ অহা নাই, সেইটো কাৰণে লাইন গাড়ীত যাব ওলাইছিলোঁ কিন্তু গাড়ী একেবাৰেই নাই। তো মই এঘণ্টামান ৰখি তাৰপিছত নাপালোঁ। তাৰপিছত ভাবিছোঁ যি হ'ল ভালেই হ'ল, সৰুৰ পৰাতো গুৱাহাটীতে হোলী চেলিব্ৰেট কৰি আহিছোঁ, এবাৰ চাওঁচোন গাঁৱত খেলি কেনেকুৱা লাগে হোলী। য'ত গাড়ীত উঠিব লাগে তাৰপৰা ঘূৰি যেতিয়া আহি আছিলোঁ চকৰ পৰা, আহোঁতে মানে সৰু সৰু ভাইটি ভণ্টিসকলে মানে হোলী লগাই দিলে। আৰু চাই থাকক আপোনালোকে, গোটেই পৰিৱেশ দেখুৱাম। যদি চেনেলত নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আৰু এইটো ভিডিও বহুত বেছি ধুনীয়া হবলৈ গৈ আছে, লেটছ এনজয় দিয়ক। এই আমাক ৰখাই দিছে, আকৌ ধৰিলে টিকলি টিকলি ভাইটিকেইটা। আৰু এখন স্কুটি আহিছে, পানী কালাৰ নামাৰিবা দেই, অঁ শুকানটো দিয়া। ও তাতেও আছে দেখুন, এয়া আমাক ৰখাই দিলে আকৌ এবাৰ। কি নাম তোমালোকৰ? নমস্কাৰ, মোৰ নাম শ্ৰী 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 ৰেখা কলিতা। হেপ্পি হোলী, এইটো দিছো দেই। এতিয়া ৰাস্তাটো খুলি দিব ইহঁত, অঁ ৰবা, অঁ হেপ্পি হোলী। এইটো 5 নম্বৰটো দিয়া, এইটো অ'কে, হেপ্পি হোলী, হেপ্পি হোলী দেই, হেপ্পি হোলী বুলি কৈ দিয়া এবাৰ, হেপ্পি হোলী বুলি অ'কে, বলা। আজি ফাকুৱাৰ জন্মদিন, এইফালে আছে দুটা পেহী, এইটো ডাঙৰ পেহী, এইটো সৰু পেহী। মাছ বাছি আছে, কি মাছ এইবিলাক? ক'ৰ পৰা মাৰিছে? পুখুৰীৰ পৰা। আৰু এইফালে আজি হোলীৰ পাৰ্টি, আৰু মাছ আছে, মাংস আছে, আৰু কুচুপেটা, বঢ়িয়া, ঔটেঙা। অ' পলাল দুখো এইকেইটা, খুৰা মাছ মাৰি আছে, মাছ পাইছে নাই? কি কি মাছ আছে ইয়াতে? এইটো চন্দা নেকি, সৰু এৰি দিব নেকি? অঁ ডাঙৰ হোৱা নাই, এইটো ডাঙৰ টিঙিৰা, হোলী খেলা নাই? মোক ভাইটিয়ে ক'ত পথাৰৰ মাজে মাজে, এইখিনিতো একোৱেই নহয়, এইখিনি বহুত ভাল, তাৰে আগতে যোনটো এডভেঞ্চাৰ ৰাইড দিলে মানে মই একদম ক'ব নোৱাৰোঁ আৰু, মানে ভাষা নাই ক'বৰ কাৰণে। তাৰে যোনফালে খোজকাঢ়ি আহিব ৰাস্তা নাই, সেইফালে স্কুটি উঠাই লৈ গুচি আহিছিলে, ভিডিঅ' কৰা নহ'ল বাৰু সেইটো, সেইফালে আগত কোনোবাই ৰখাইছে। অৱস্থা বেয়া, অলপ আগতে মাছ দেখুৱালো, আৰু এইবাৰ ইয়াতে আছে ব্ৰইলাৰ। কেইটা আছে? 1, 2, 3, 4, 5, 6, 7টা।
এখানে চুলা জ্বলিলে মুরগি না কাটোতে চাই বলে মুখন সো এটা আর কি কি খানা বনায় আছে দেখাও, চিকেন আছে, গাহরি আছে, আর কি আছে দেখাম বারো, বলকসন চাই আহ কি আছে। সো ইফালে চিকেন বনায় আছে, চিকেন ইয়ার পিছত বনাব গাহরি, এফালেও কিবা আছে বনাম আর। আচ্ছা এফালে আছে গাহরি, গাহরি কে কেজি কম ধরো কেজি কোনে বনাইছে বনোৱাটো আমাৰ দিনেশ কা বনাইছে, আমি এটা খাইছো, আমি এইটো বনাম আৰু এফালে এইটো ব্ৰইলাৰ আৰু গাহৰিৰ ঠেং বঢ়িয়া টেষ্টি হৈছে কিন্তু দেই বঢ়িয়া হৈছে। তো আজিকালি ইমানে আসলে নিজে খোৱা বোৱা কৰিলোঁ, হোলী খেলা দেখালোঁ, বাকী বিভিন্ন ধৰণৰ দৃশ্য দেখালোঁ। সো আজিকালি ইমানে আসলে, বাই বাই, টেক কেয়াৰ।